Bye everyone. এতিয়া আমি গৈ আছোঁ, আজি সৰস্বতী পূজা চাবলৈ গৈ আছোঁ। আজি মই গৈ আছোঁ দেৱী কলেজ, দেৱী কলেজ আৰু ডিগ্ৰী কলেজ গৈ আছোঁ। মোৰ থাকিব আমাৰ মৰমৰ আৰ কে আৰ কে কেনে ভালে আছা? বঢ়িয়া বঢ়িয়া বঢ়িয়া। ত' আমি গৈ আছোঁ দেৱী কলেজ, থাৰ্ড যাম দেৱী কলেজ যাম, তাৰ পিছতে গৈ আছোঁ ডি চি বি এণ্ড চি কে বি। ত' চাৰি ব্লকটো টেষ্ট কৰোঁ দেৱী কলেজ। আমাৰ আছোঁ দেৱী কলেজ, যোৰহাট জগন্নাথ কলেজ, লগতে আমাৰ ভোট জলকীয়া চিনি পায়ে। আমাৰ নমস্কাৰ, ভালে আছা? মজা ইমান ধুনীয়া, মৰমলগা মৰমলগা সৰস্বতী ওলাইছে ন। মই এটা কথাই ক'ব বিচাৰিছোঁ, মই আজি মানে আজি ভাল লাগিছে, মজা লাগিছে। আৰু এজন তো আজি গুলি হৈ আহিছে, আমিতো জুই হৈ আহিছোঁ, বাকী চব ফায়াৰ বুলি সোমাই আহিছোঁ চব ভিতৰলৈ, দেৱী কলেজ ভিতৰলৈ। ফাৰ্ষ্ট টাইম সৰস্বতী পূজা ব্লগ কৰিছোঁ, ভাল লাগিছে। সোমাই ভিতৰলৈ মাই দেৱী কলেজ। অ'কে দেৱী কলেজত আছোঁ এতিয়া। ইয়াৰ পিছত মই গৈ আছোঁ ডি চি বি গাৰ্লছ কলেজত গৈ আছোঁ, তাৰপিছত গৈ আছোঁ মই চি কে বি কমাৰ্চ কলেজ গৈ আছোঁ। ভাল লাগিব, আজি মানে দেখাই আছোঁ লগত সৰস্বতী পূজা যোৰহাট। চাওক প্ৰায় ল'ৰা ছোৱালীবোৰ আহিছে আৰু অ'কে। মোৰ লগত আছে এতিয়া দেৱী কলেজৰ ষ্টুডেণ্ট আছে, ইয়াত চাওক দেৱী কলেজ ষ্টুডেণ্ট হয়। হাই এভৰিৱান, হাই, আপোনালোকৰ ভাল লাগিলে, বহুত ভাল লাগিলে, থেংক ইউ ছ' মাছ। আপোনালোকৰ কৈ দিব কৰিলে কৰিবা, অ'কে বঢ়িয়া। আজি এনজয় কৰিছা? বঢ়িয়া, এনজয় কৰা, হাই দেখিছে চবেই এনজয় কৰি আছে, বঢ়িয়া লাগিছে, বঢ়িয়া বঢ়িয়া এনজয়। অ'কে তোমাৰ নামটো? অল দ্য বেষ্ট। অ'কে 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 এনজয় কৰিছা? অ'কে এনজয়, অ'কে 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 তোমাৰ নামটো? হাই গুড ইভিনিং, অ'কে ইউ আৰ ফ্ৰম ফাইন? ওকে মাই নেম সাইলেন্ট, ফ্রম মাই নেম ইজ সাম্যাক, সাম্যাক প্রীতম। ওকে ইউ আর ফ্রম জোহর? দেবি কলেজ। আই এম ফ্রম জোহর লোকাল। মাই নেম ইজ বিশ্বনাথ বিশ্বম। ওকে ইউ আর ফ্রম কে? নাই অল দ্য বেস্ট। মন খারাপ কইলো লো। ও বড়ে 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 মেঘনা কাকতি। ওকে ইউ আর ফ্রম দেবি কলেজ? জয়ন্ত সানি পড়া। ওকে ইউ আর ফ্রম দেবি? ওকে ওকে জয়ন্ত। ওকে দেবি, ওকে পাসনা পাসার। ওকে ভালকে পড়িবা, অল দ্য বেস্ট, থ্যাঙ্ক ইউ। ওকে যিমান পাৰোঁ আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ। আজি মই দেৱী কলেজত আছোঁ, মোৰ আছে দেৱী কলেজ ষ্টুডেণ্ট হয়। হাই এভৰিৱান, ইউ আৰ ফ্ৰম দেৱী কলেজ? অ'কে ইউ আজি ভাল লাগিছে, ভাল লাগিছে, বহুত মজা লাগিছে, মজা লাগিছে। বাৰ্বি কি লিখা? বাৰ্বি ইউ আৰ ফ্ৰম, ইউ আৰ ফ্ৰম দেৱী বঢ়িয়া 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 বঢ়িয়া, এনজয় কৰা, অল দ্য বেষ্ট, থেংক ইউ। তোমাৰ নামটো কি? অ'কে ইউ আৰ ফ্ৰম দেৱী? অ'কে এনজয় এনজয়। হাই হাই, তোমাৰ দেৱী কলেজ হয়? অ'কে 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 আজি এনজয় কৰিছে পূৰা, ফুল এনজয়, ভাল লাগিছে, আজি মজা লাগিছে, বঢ়িয়া এনজয় এনজয় এনজয়। দুই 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 মই শইকীয়া, তোমাৰ নামটো? দেৱী, মই বেছি গৈ আছোঁ, তোমালোকে শুনিছে অ'কে বঢ়িয়া বঢ়িয়া। আজি ভাল লাগিছে, ভাল লাগিছে, আফটাৰ কৰোণা ভাইৰাছত ফাৰ্ষ্ট টাইম এটা মানে ভাল পৰিৱেশ এটা আহিছে আৰু ভাল লাগিছে। আৰু আশা কৰোঁ আগতে যে ভাল হওক, তোমালোকৰ মাহঁতৰ ভাল হওক, মানে এবাৰ পঢ়াটো বহুত শিকা হৈছিলে আৰু ভাবিছোঁ আশা কৰোঁ নেক্সট ইয়াৰ আৰু ভাল হওক, তোমালোকৰ ভাল হওক, অল দ্য বেষ্ট ফৰ একজাম। থেংক ইউ ছ' মাছ, থেংক ইউ, বাই বাই। অ'কে ইউ আৰ ফ্ৰম দেৱী? অ'কে হাই, অ'কে অ' দিছে নেকি? মই দিছোঁ গৈ আছোঁ। অ'কে ভাল লাগিব, লগ পাই ভাল লাগিলে, এনজয় এনজয় এনজয়। অ'কে বঢ়িয়া বঢ়িয়া, তোমাৰ এবাৰ ফাৰ্ষ্ট টাইম আছে দেৱী? অ'কে ভাল লাগিছে, এনজয় কৰিছে, বৰ ভাল লাগিছে। অ'কে আৰে বৰ জনিম মারিয়া, মারিয়া ইউ আর ফ্রম দেবী? ওকে ইউ আর ফ্রম অ্যাকচুয়ালি আই হ্যাভ টেকেন আ ড্রপ হিয়ার। ওকে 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 ইউ আর ফ্রম দেবী? ওকে ওকে তোমার নাম তো? মাই নেম ইজ সতীশ কুমার দাস। ওকে দেবী? ইয়েস ফ্রম, আই এম ফ্রম দেবী। ওকে
My name is Sanmani Barua. You are from Devi? Yes. What's your name? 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 What's your How are you? Mashri Hazarika. Okay, how are you? Devi College? Yes, I am Devi College. How are you? I am actually Krishantar. I am Devi College. Okay, Devi College? Yes. How are you? I am Devi College. I am Devi College. Okay, how are you? I am Devi College. Okay, how are you? Okay, how are you? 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 Hi, what is your name? My name is Julia. Okay, your name is? Samprita. Samprita, okay, your name is? Okay. Hi. You are from Devi? Yes. Okay. Hi, your name is? Tamanna. Okay, Tamanna, your name is? Shivangi. Okay. I'm going to go to the class. What
ধুনীয়াকৈ সজাইছে আজি চক। এয়াই হৈছে আমাৰ যোৰহাটৰ বিখ্যাত DCB গাৰ্লছ কলেজ। DCB গাৰ্লছ কলেজৰ ষ্টুডেণ্ট হয়। নামটো কি হয়? নমস্কাৰ, মোৰ নাম পৰিগিতা গগৈ। পৰিগিতা, তুমি কোন ক্লাছৰ? মই এতিয়া বি এ ফিফ্থ ছেমিষ্টাৰ। ফিফ্থ ছেমিষ্টাৰ, আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰীমতী ঋতিকা বৰা। মই DCB কলেজৰ হয়, জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্টৰ ফিফ্থ ছেমিষ্টাৰ হয়। অ'কে অ'কে, আজি ভাল লাগিছে? ভাল লাগিছে, ভাল লাগিছে। আজি পুৰা ফুৰিছা? হয়, ফুৰিছো। আৰু এনজয় কৰিছা? হয়, কৰিছো। আৰু বাকী পঢ়া সব ঠিকে আছে? ঠিকে আছে, ক্লাছ শিকা বুলি আৰু DCB। হয় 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 ইয়াত দেখিছে মোৰ আছে DCB গাৰ্লছ কলেজৰ ষ্টুডেণ্ট হয়। অ'কে, তোমাৰ নামটো? অ'কে, তোমাৰ নাম? আজি বহুত এনজয় কৰিছা? বহুত এনজয় কৰিছা, ফুল এনজয়মেণ্ট এণ্ড অল দ্য বেষ্ট ফৰ এক্সাম। অ'কে, এয়া চাওক আমাৰ DCB কলেজ আছে, এক্সুৱেলি এতিয়া পঢ়ি আছে, তেজপুৰ ইউনিভাৰ্চিটি পঢ়ি আছে। ভাল লাগিছে লগ পাই পিনে। মোৰ নাম চামিনা বেগম। অ'কে, তোমাৰ নামটো? ভাল লাগিলে আহি পিনে। এতিয়া আমি গৈ আছোঁ CKB কমাৰ্চত গৈ আছোঁ। এতিয়া মই আহি পাই গ'লো হৈছে আপোনাৰ CKB কমাৰ্চ কলেজ। CKB কমাৰ্চ কলেজ সোমাই আহিছোঁ। ভাল লাগিছে CKB কমাৰ্চ কলেজ। ৱাও, বঢ়িয়া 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 বঢ়িয়া। হাই এভৰিওৱান, হা, ইউ আৰ ফ্ৰম CKB? অ'কে, প্ৰায় CKB কমাৰ্চ কলেজ আহোঁ। একচুৱেলি মই একচুৱেলি কমাৰ্চৰ আছিলোঁ, আহিছোঁ মই JB কলেজৰ আছিলোঁ, কিন্তু হ'লেও CKBলৈ প্ৰায় আহোঁ। আগতে মোৰ লগৰ CKB বা বহুত আছিলে, এতিয়াও সিহঁতৰ কণ্টেক্ট আছে মোৰ এতিয়াও। দেখিছে CKB কমাৰ্চ কলেজ যোৰহাট। অ'কে, বৰ জুনি চাওঁ যোৰ। অ'কে, তোমালোকে কোন চাই আছে? অ'কে অ'কে, এক্স CKBN হয়। ভাল লাগিছে, আহিব ভাল লাগিছে, ভাল লাগিছে। এতিয়া বৰ্তমান কি কৰি আছে? পঢ়া না? আপোনাৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিং, এয়া হৈছে আমাৰ CKB কমাৰ্চ কলেজ। ইউ আৰ ফ্ৰম CKB? ইয়েছ। অ'কে, হুইচ ছেমিষ্টাৰ নাও? অ'কে, এক্স CKBN। অ'কে, কেছে লাগ ৰে? আচ্ছা লাগ ৰে, বহুত আচ্ছা লাগ ৰা। আৰু কলেজ কি যাদে ভি আর তাজা হো গই, মতলব পুরানি পুরানি যাদে, পুরানি যাদে, আমি ক্যান্টিন কি যাদে, আমি কি যাদে, যাদে পহলে বাট অটোনোমাস হোনে কে বাদ তো হম লোগ কো ইয়াহ গ্রাজুয়েশন সি কি বহুত কলেজ আর বেস্ট অল অল কলেজ আর অল কলেজ আর অবিয়াসলি বেস্ট। হোয়াট ইজ ইয়োর নেম? মাই নেম ইজ অদ্রুজা। ইয়েস, ইয়োর নেম? মাই নেম ইজ প্রীতিকশ্যপ। তো ভালো লাগিলে আহি পিনাই CKB কমার্স কলেজ বা এটা 360 ভিউ চাই লোক। যোৰহাট কলেজ CKB কমাৰ্চ কলেজৰ ডেভিড ষ্টুডেণ্ট পালোঁ। তোমাৰ নামটো কি? অ'কে, তোমাৰ নামটো? অ'কে, আছোঁ লুইত ভেলী একাডেমী ডেভিছে। লুইত ভেলী একাডেমী, মোৰ লগত আছে সংগীতা আছে আৰু ভাইনা আছে। লুইত ভেলী একাডেমী হয় এখন লিখিছে, লুইত ভেলী একাডেমী। ডক্টৰ মনোজ জ্যোতি হাজৰিকা। চ' এয়া হৈছে লুইত ভেলী একাডেমীৰ পূজা মণ্ডপ। বহুত ভাল লাগিছে আহি পিনাই। ফাৰ্ষ্ট টাইম আহিছোঁ লুইত ভেলী, ভাল লাগিছে। মেম,
ওকে দেখিছে আমাৰ লুইট ভিলে একাডেমি মানে হাই স্কুল ফার্স্ট ইয়ার সেকেন্ড ইয়ার সেকেন্ড ইয়ার ওকে সাই ওকে ইয়া ঠিক আছে ওকে তোমার হিমাশ্রী মাদ্রি তোমার আমি তা বয়জক লক কইলাম বার তো দেখিছে এটা ডাঙা বিরাট ডাঙা বেগিন না হয় লুইট ভিলে একাডেমি জোহাট মজা লাগি সাইপিনে ফার্স্ট টাইম আইছো হাই ময়ুক থেকে তোমার নিরজ থেকে মূল আছে এতিয়া আমাৰ ৰুবেল একাডেমীৰ ভাইস প্ৰিন্সিপাল আছে স্যার আপোনাৰ নামটো স্যার মোক প্ৰশান্ত গগৈ যিটো চেনেল তোমালোকক মই প্ৰথম স্বাগতম জনাইছোঁ আজি সৰস্বতী পূজাৰ দিনা আমাৰ শিক্ষানুষ্ঠান হোৱাৰ কাৰণে গতিকে আমাৰ শিক্ষানুষ্ঠানখন এখন যোৰাত তথা অসমৰ এটা অগ্ৰণী শিক্ষানুষ্ঠান ইয়াত উচ্চতৰ মাধ্যমৰ বিজ্ঞান কলা আৰু বাণিজ্য তিনিটা শাখাইছে ইতিমধ্যে আমাৰ 2003তে প্ৰতিষ্ঠা হৈছিলে এই কলেজখন আৰু ভাল ফলাফল অসমত ইম্পৰ্টাৰ্ট লাভ কৰিব কৈছে পৰিচয়নো পাইছে বহুতবাৰ গতিকে এইবাৰো আশা কৰিছোঁ আমাৰ আজি যিহেতু সৰস্বতী পূজা গতিকে সৰস্বতী পূজা দেৱীৰ আগত আমি সেৱা জনাইছোঁ যাতে এইবাৰ আমাৰ কলেজে শিক্ষাৰ ক্ষেত্ৰত বা যি ফলাফল হ'ব উচ্চতৰ মাধ্যমত তাত যাতে ভাল স্থান লাভ কৰিব পাৰে সেয়ে ভগৱানৰ ওচৰত আমি সকলোৱে কামনা কৰোঁ থেংক ইউ ছাৰ আৰু তাতে পঠিয়ে গৈ হাই তুমি বৰ ধুনীয়া পপুলাৰ হৈছে মই তেনেকৈ দেউতাৰ পৰা গান শিকি তাৰপিছত মোৰ মই অলপ দুআখমান এটা গান গাই দিয়া এটা দীপিকাৰ থেংক ইউ ছ' মাছ সকলোকে মই এতিয়া বাই দিছোঁ আপোনাক বাই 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 এনজয় এনজয় বাই বাই মই এতিয়া সোমাই আহিছোঁ যোৰহাটৰ বিখ্যাত খ্ৰীষ্টান একাডেমি ইয়াত খ্ৰীষ্টান একাডেমি দেখিছে ইয়াত খ্ৰীষ্টান একাডেমি আজি ইয়াত ধুনীয়াকৈ পাতিছে পূজা পাতিছে প্ৰথম সোমাই আহি লগ পালোঁ আমাৰ মেম লগ পালোঁ মেম ভালে আছে এয়া হৈছে খ্ৰীষ্টান একাডেমি ডাইৰেক্টৰ মেম আপোনাৰ নামটো এবাৰ জিতা বৰুৱা জিতা বৰুৱা অ'কে আজি ভাল লাগিছে আজি আহিছে দেখিছে পূজা পাতি আছে হাই হাউ আৰ ইউ ইউ আৰ ফ্ৰম ডি চি পি কলেজ অ'কে ভাল লাগিছে তোমাৰ নামটো অ'কে তোমাৰ নামটো অ'কে তোমাৰ নামটো অ'কে সোমাই আছে অলৰেডি খাই আছে হাই এভৰিওৱান হাই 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 খাই আছা পুৰা হাই এভৰিওৱান খাই আছা যি ব্লগটো ইমানেই আছিলে দেখিলে আপোনাৰ মই আপোনাক দেখুৱালোঁ যোৰহাট দেৱী কলেজ যোৰহাট চি কে বি কমাৰ্চ কলেজ ডি চি বি গাৰ্লছ কলেজ আৰু গৈছিলোঁ কিচেন একাডেমি লুইট ভেলী বহুত দেখালোঁ আপোনালোকক যদি ভিডিঅ' চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু যদি ফাৰ্ষ্ট টাইম মোৰ ব্লগ চাইছে প্লিজ কাইণ্ডলি ছাবস্ক্ৰাইব মাই চেনেল আকৌ লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ আহোঁ জয় হিন্দ জয় অসম হেপী সৰস্বতী পূজা থেংক ইউ এভৰিওৱান লাভ ইউ অল